আজি কঁঠালৰ এটা সুন্দৰ ৰেচিপি দেখুৱাব লৈছোঁ। একদম চিম্পল, সকলোৱে বনাব পাৰিব। কঁঠালখিনি কেনেকৈ কাটিলোঁ নেদেখুৱালোঁ বাৰু, যিহেতু আঠা আছিলে। এতিয়া কঁঠালখিনি ভালকৈ ধুই ল'লোঁ। ধুই লৈ প্ৰেছাৰ কুকাৰত বইল হ'ব দিলোঁ। লগত অকণমান হালধি গুড়িও দিলোঁ। মই দুবাৰ চিটি মাৰিব দিলোঁ, আপোনালোকে এবাৰে দিব, কাৰণ দুবাৰ দিলে অলপ বেছিকৈ গলি যায়। এতিয়া পিঁয়াজ, নহৰু, জলকীয়া, আদা আৰু জিৰাখিনি একেলগে পেষ্ট বনাই ল'ম, কাৰণ বেলেগ বেলেগকৈ দি থাকিলে দেৰি লাগে, সেইকাৰণে একেলগে গোটেইখিনি পেষ্ট বনাই ল'ম। এয়া হৈ গ'ল পেষ্ট। এতিয়া কেৰাহীখনত তেল দি ল'লোঁ। তাৰপিছত কঁঠালখিনি আগতে এবাৰ ফ্ৰাই কৰি ল'ম, নিমখ আৰু হালধি দি। যিহেতু পেষ্টটো বনাওঁতে গোলমৰিচখিনি দিব পাহৰিছিলোঁ, সেইকাৰণে গোলমৰিচখিনি এক্সট্ৰাকৈ খুন্দি ল'লোঁ আৰু বিলাহীৰ পেষ্টটো এটা বনাই ল'লোঁ। এতিয়া কঁঠালখিনি ভাজি হৈ গ'ল। আকৌ তেল দি এতিয়া মছলাখিনি ভাজিম। পেষ্ট বনাই লোৱা মছলাখিনি এতিয়া ভাজি লৈছোঁ। ভাজি অকণমান পানীও দি দিছোঁ। এতিয়া ভালকৈ লৰাই এইখিনি তেল ফুটি উঠালৈকে ভাজিব লাগিব। লগতে দুটামান তেজপাতো দি দিলোঁ। অলপ হালধি দিলোঁ আৰু পেষ্ট বনাই থোৱা বিলাহীখিনিও দি দিলোঁ। এতিয়া গোটেইখিনি ভাজিম আৰু লগতে চিকেন মছলা, আৰু জলকীয়াৰ গুড়ি অলপমান দিলোঁ। মিশ্ৰণখিনি ভাজি আছোঁ। আৰু খুন্দি থোৱা গোলমৰিচখিনিও দি দিছোঁ। এতিয়া ভাজি থোৱা কঁঠালখিনি তাত দি দিলোঁ। ভালকৈ লৰাই ঢাকনি দি দিলোঁ। এতিয়া পানী দি দিম। পানী আপোনালোকে নিজৰ হিচাপমতে দিব পাৰে, অলপ বেছিকৈ দিলেও হয় আৰু অলপ কমকৈ দিলেও হয়। মই অলপ বেছিকৈ দি দিলোঁ, যিহেতু একো দালি চালি বনোৱা নাই, গতিকে তৰকাৰীটোৱে অলপ পানী বেছিকৈ দি দিলোঁ। এতিয়া 3 মিনিটমান উতলাৰ পিছত গৰম মছলা অলপ দিম। গৰম মছলা দি আকৌ 1-2 মিনিট উতলিব দিম। এতিয়া তৰকাৰী হৈ গ'ল। শেষত অলপ ধনিয়া ছটিয়াই দিব, আৰু ধনিয়া ছটিয়াই নিদিলেও এনেকৈ হ'লেও খাব পাৰিব। মই অলপ ধনিয়া দি দিলোঁ। আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাওক। ধন্যবাদ।